ভিউয়ার্স, আপনালোক সকললৈ ধন্যবাদ জনাই আজি আপনালোকৰ ওচৰত লৈ আহিছোঁ এক বিশেষ আৰু নতুন ৰেচিপি। এয়া গাজৰ লৈছোঁ মই 5টা সৰু চাইজৰ। এই গাজৰখিনি মই এতিয়া ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈ ল'ম। এয়া মোৰ গাজৰ সম্পূৰ্ণকৈ কটা হৈ গৈছে। এতিয়া মই মিক্সিত এইখিনিক ধুনীয়াকৈ মিহিকৈ বটি ল'ম। এয়া মোৰ সম্পূৰ্ণ গাজৰ ধুনীয়াকৈ মিহিকৈ পেষ্ট কৰি লৈ লোৱা হৈছে। কেৰাহী এটা বহাই দিছোঁ, তাতে দি দিছোঁ 2 চামুচ ঘি। ঘিত গাজৰখিনি দি এতিয়া ইয়াক লৰাই লৰাই ইয়াৰ পানীখিনি শুকাই লৈ ল'ম। গাজৰৰ কেঁচা গোন্ধটো যাব, লগতে ধুনীয়া এটা চেণ্ট আহিব। মই ইয়াতে অকণমান অৰেঞ্জ কালাৰ দি দিছোঁ যাতে ইয়াৰ কালাৰখিনি ধুনীয়া হৈ ৰৈ যায়। ইয়াতে চুজি এয়া দিছোঁ মই 1/2 বাটিতকৈ অকণমান বেছি, আৰু এইখিনি দি ধুনীয়াকৈ লৰাই লৰাই ইয়াক মিলাই আছোঁ। অকণমান নিমখ দি দিছোঁ আৰু এয়া গাখীৰ 1 বাটি দি দিছোঁ। যিমানখিনি চুজি লৈছোঁ সিমানখিনিয়ে গাখীৰ দি দিছোঁ। এইখিনি দি ধুনীয়াকৈ ইয়াক লৰাই আছোঁ আৰু সৰু চামুচেৰে 2 চামুচ মই চেনি দি দিছোঁ। এইখিনি ধুনীয়াকৈ ডোখিনি যেতিয়া হৈ আহিছে চাওক নিজে নিজে এয়া কৰচৰ লগত উঠি আহিছে। ইয়াকৈ বুজাইছে হৈ গৈছে। মই নমাই লৈছোঁ আৰু এয়া মই 1 বাটি চেনি দিছোঁ আৰু 1 বাটিতকৈ অকণমান কম পানী দি এয়া চেনিৰ ৰস বনাই লৈ আছোঁ। চেনিৰ ৰস হৈ গৈছে, নমাই লৈ লৈছোঁ। এয়া মই সৰু নাৰিকল এটা ৰুকি লৈ লৈছোঁ মিহিকৈ, তাতে এভৰিডেৰ পেকেট এটা 10 টকীয়া দি দিছোঁ। চেনি অকণমান দি ইয়াক ধুনীয়াকৈ মিলাই সৰু সৰুকৈ লাড়ু বনাই লৈ আছোঁ। এয়া লাড়ু বনোৱা প্ৰায় হৈ আহিছে। এইখিনি মই সম্পূৰ্ণকৈ বনাই লৈ লৈছোঁ। ইতিমধ্যে মোৰ ডোখিনি ঠাণ্ডা হৈ গৈছে। এয়া মই হাতেৰে ইয়াক ধুনীয়াকৈ উঠি আছোঁ। অকণমান ঢিলা যেন পোৱাৰ কাৰণে 10 টকীয়া এভৰিডেৰ পেকেট এটা দি ইয়াক ধুনীয়াকৈ মঠি লৈ লৈছোঁ যাতে ডোটো বনোৱাত সুবিধা হয়। অকণমান তেল দি দিছোঁ যাতে ই হাতত লাগি নধৰে, আৰু ইয়াক ধুনীয়াকৈ মঠি লৈ লৈছোঁ। ডোটো যিমানে মঠিব পৰা যাব সিমানে ই বনোৱাত সহজ হ'ব। এয়া সৰু সৰু লাড়ু বনাই প্ৰথমতে মই লেচি কাটি লৈ লৈছোঁ। এয়া হাতত তেল সানি লৈ লাড়ুবোৰ ধুনীয়াকৈ গোল বনাই মাজত এয়া ধুনীয়াকৈ কৰি বাটি নিচিনা বনাই লৈ লৈছোঁ। বাটিটো হৈ যাওঁতে ইয়াতে নাৰিকলৰ লাড়ু এটা দি দিছোঁ আৰু ইয়াক ধুনীয়াকৈ মুখটো মাৰি দি ইয়াক হাতেৰে ধুনীয়াকৈ এটা মিঠাইৰ আকৃতি দি দিছোঁ। এয়া ধুনীয়াকৈ হৈ আহিছে আৰু হাতেৰে অকণমান চেপেটা কৰি ইয়াক লৈ লৈছোঁ। এনেকৈ আহকচোন আৰু এটা এনেকৈ বনাই আপোনালোকক দেখাই আছোঁ। আপোনালোকে এনেকৈ ধুনীয়াকৈ সহজতে একেবাৰে নাফাটাকৈ কোনো ধৰণৰ গেপ নথকাকৈ ধুনীয়াকৈ এনেকৈ বনাই ল'ব পাৰিব। এনেকৈ ধুনীয়াকৈ অকণমান কাটি দি ধুনীয়াকৈ ইয়াক বনাই লৈ আছোঁ। এইটো লাড়ুও ধুনীয়াকৈ হৈ গৈছে আৰু ইয়াক হাতেৰে অকণমান চেপেটা কৰি ইয়াক আকৌ থৈ দিছোঁ। আৰু 3 নম্বৰ লাড়ুটো মই ধুনীয়াকৈ বাটি আকৃতি কৰি আছোঁ আৰু ইয়াতে নাৰিকলৰ লাড়ুটো ভিতৰত দি এইটোকো ধুনীয়াকৈ বনাই লৈ আছোঁ। আপোনালোকে যিসকলে ইতিমধ্যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আপোনালোক সকললৈ ধন্যবাদ, আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক, কমেণ্টছ আৰু শ্বেয়াৰ কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব, লগতে ভুল ত্ৰুটিবোৰ কমেণ্টছ আকাৰে দি মোক আঙুলিয়াই দিব। এয়া মোৰ সম্পূৰ্ণ মিঠাই বনোৱা হৈ গৈছে আৰু মই কেৰাহী এটাত
रिफाइन ऑयल दी दिसो आरो इयाक धुनिया के रंगसुआ के मय भाजी लय आसु एखिनि भाजा होनते मय एखिनि उठाई लय एनेके द्वितीय बेसो दी दिसु आरो एनेके सम्पूर्णखिनि मय भाजी उठाई लय लैसु एया भाजा होय गयसे अकमान ठंडा होवार पिसत इतिमध्ये मोर सिनि रखखिनि अकमान ठंडा होय आसिल ताते इयाक मय दुबाई थय दिसु आरो मय गुटे राति कारणे तियाइ थय दिसिलु रातिपुवा मय एखिनि उलियाइ लय लैसु आरो साक एकदम धुनियाके फुलि उठिसे आरो भितर लखे इया रखखिनि खुमाय गयसे एया बर एकदम सफ्ट मिठाई हैछे धन्यवाद।